নমস্কাৰ। আজি আমি আহিছোঁ মোৰ বন্ধু প্ৰাঞ্জল পল, তেখেতৰ দীৰ্ঘদিনীয়া সপোন আছিলে, তো আজি বাস্তৱত পৰিণত হ'ল। এখন ইউজড কাৰ আৰু বাইকৰ শ্ব'ৰুম অপেনিং হৈছে লালমাটি এন এইচ থাৰ্টি ছেভেনত আৰু অ'ডি শ্ব'ৰুমৰ আৰু হাইৱে হোটেলৰ কাষত সমীপত আৰু অসম টাটা অসম মটৰ্ছৰ একেবাৰে সন্মুখত। গতিকে সকলো ৰাইজক এইটো ভাল খবৰ জনাইছোঁ যে যিসকলৰ সপোন থাকে তেওঁলোকে এখন সুন্দৰ গাড়ী বা ভাল কণ্ডিশ্যনৰ এখন গাড়ী ক্ৰয় কৰাৰ, তো ড্ৰিমছ অটো ৱৰ্ল্ডলৈ আহক। আৰু খুব সুন্দৰ সুন্দৰ তেওঁলোকে কালেকশ্যন ৰাখিছে। গতিকে মোৰ তৰফৰ পৰা পুনৰবাৰ বন্ধু প্ৰাঞ্জল পললৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ তেওঁৰ এই নতুন যাত্ৰাত। যিহেতু যাত্ৰাটো নতুন নহয়, তেওঁ দীৰ্ঘদিন ধৰি এই ব্যৱসায়টোৰ লগত জড়িত, কিন্তু তেওঁ নিজাববীয়াকৈ এই প্ৰতিষ্ঠানটো যিহেতু আজি তেওঁ গঢ়ি তুলিছে, গতিকে তাৰ বাবে বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আমি সদায় থাকিম তেওঁৰ লগত। ধন্যবাদ। ড্ৰিম অটো ৱৰ্ল্ডৰ ফালৰ পৰা প্ৰাঞ্জল, এই অনুষ্ঠানটো মই নতুনকৈ আৰম্ভণি কৰিছোঁ। এই অনুষ্ঠানটো হ'ল আপোনাৰ প্ৰথমতে পুৰণা গাড়ী আৰু বাইকৰ, ইয়াতে আপোনাৰ মিনিমাম ৰেঞ্জৰ পৰা যাৰ ধৰক এটা নিডছ থাকে বাইক এখন বা গাড়ী এখন ঘৰৰ ফুলফিল কৰিবৰ কাৰণে, নিজৰ নিডছখিনি ফুলফিল কৰিবৰ কাৰণে, তো মিনিমাম ৰেঞ্জৰ পৰা আপোনাৰ ভাল ৰেঞ্জলৈকে, আপোনাৰ দামী ৰেঞ্জলৈকে বহুত ধৰণৰ গাড়ী পাব, কোৱালিটি পাব। মিনিমাম ডাউন পে'মেণ্টতো মই আপোনাক গাড়ী দিম, বাইক দিম। ষ্টাৰ্টিং প্ৰাইচ বাইক বুলি যদি কয় বা স্কুটি বুলি যদি কয় তেতিয়াহ'লে মিনিমাম 30,000-40,000 ষ্টাৰ্ট হ'ব, আৰু যদি গাড়ী বুলি যদি কওঁ ফ'ৰ হুইলাৰ তেতিয়াহ'লে মিনিমাম 150-160 ৰেঞ্জৰ পৰা ষ্টাৰ্ট হ'ব মিনিমাম, মিনিমাম আৰু মেক্সিমাম আপোনাৰ 10-15 লাখলৈকে ষ্টাৰ্ট। আৰু কি কি সুবিধা আছে আপোনাৰ? আমাৰ ইয়াতে আপোনাৰ ৰিফাইনেন্স হ'ব, মিনিমাম ডাউন পে'মেণ্টত আপোনাৰ গাড়ীখন লৈ যাব পাৰিব, মিনিমাম ডকুমেণ্টেশ্যনত হ'ব গোটেইখিনি কাম, আৰু আমি ট্ৰাই কৰিম মেক্স টু মেক্স 0% ডিপিত গাড়ীকেইখন ওলাই দিব মানে চেষ্টা কৰিম, সেইটোৱে আৰু নিচিনা হিচাপত। এইটোৱে আৰু কি নাম অনুষ্ঠানৰ নাম হৈছে ড্ৰিম অটো ৱৰ্ল্ড। এইটো অনুষ্ঠানটো আছে আপোনাৰ লালমাটি NH-37 নিয়াৰ হোটেল হাইৱে পেলেচ অপজিট টাটা মটৰ্ছ অসম।